নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। বটল পেইণ্টিং কিদৰে কৰা হয় আজি মই ভিডিঅ'টোত তাকেই দেখাম বুলি ভাবিছোঁ। এয়া মই এটা বটল লৈ লৈছোঁ। এই বটলটোত প্ৰথমে মই ব্লেক কালাৰে গোটেই বটলটো কালাৰ কৰি লৈছোঁ আৰু মই অলপ টাইম ৰ'দত শুকুৱাই এয়া মই বটল শুকুৱাই আনি মই এতিয়া ইয়াত মই কালাৰ কৰিম, মানে ডিজাইন দিম। আপোনালোকে যেনেকুৱা মন যায় তেনেধৰণৰ ইয়াত ডিজাইন দিব পাৰে। এয়া মই সৰু সৰুকৈ য়েল্লো কালাৰে ফুল আঁকি লৈছোঁ, দেখিছে। প্ৰথমে পেঞ্চিলে বনাইও ল'ব পাৰিব। মই পেঞ্চিলে আঁকি নাই লোৱা, ইয়াত ডাইৰেক্ট ব্ৰাছেৰে মই ৰং কৰি দিছোঁ। এয়া দেখিছে, ইয়াত আপুনি বিভিন্ন ধৰণৰ ডিজাইনত বনাব পাৰিব। মই একেবাৰে সৰু সৰুকৈ একেবাৰে চিম্পুলকৈ এয়া ফুল বনাই দিছোঁ। ইয়াত আপুনি নিজৰ মতে বিভিন্ন ৰঙেৰে পেইণ্টিং বনাব পাৰে, খুবেই ধুনীয়া লাগে। এনেদৰে ঘৰত সজাই ৰাখিলে খুবেই ধুনীয়া লাগে। মই বাৰু পিছত অন্য ভিডিঅ'বিলাকত পট পেইণ্টিং, বটল পেইণ্টিং, গ্লাছ পেইণ্টিং এইবিলাক কম সময়ত একেবাৰে ইজি প্ৰচেছত কেনেকৈ কৰিব পাৰি মই তাৰো ভিডিঅ' দিম বাৰু। আপোনালোকে ভিডিঅ'বোৰ চাব, ভিডিঅ'বোৰ চালেহে আচলতে উৎসাহ পোৱা যায়। কমেণ্ট কৰিব, তেতিয়া ভাল ভাল ভিডিঅ' বনাবলৈ মনত সাহস পোৱা যায়। মই বিভিন্ন ধৰণৰ কালাৰ আৰু বিভিন্ন ধৰণৰ ফুল এই মানে বটলটোত আঁকিম বুলি ভাবিছোঁ। অকল এটা ফুলেই মই ইয়াত নায়াকো, মই কেইবাটাও ফুলৰ ডিজাইন মই ইয়াত দিম আৰু বিভিন্ন ধৰণৰ কালাৰে মই এই ফুলবিলাক বনাম। ইয়াত মই কালাৰ কৰাটো বৰ এটা ঠিক হোৱা নাই, যিহেতু মই 9 বছৰ পাছত এনেধৰণৰ পেইণ্টিং কৰিবলৈ লৈছোঁ। 9 বছৰ আগতেই মই এনেধৰণে আৰ্টৰ কাম কৰিছিলোঁ আৰু শিকিছিলোঁ। এতিয়া 9 বছৰ পাছত এয়া কৰিছোঁ, যিহেতু অলপ হাতখন অহা নাই। এনেধৰণৰ যদি পেইণ্টিংবিলাক বা যিকোনো কাম কৰি থকা হয় বা প্ৰেক্টিছ কৰি থকা হয়, তেতিয়াহে আচলতে এনেধৰণৰ কামবিলাক ভাল হয়। এতিয়া যদি মই এনেধৰণে ৰেগুলাৰ যদি এনেকুৱা পেইণ্টিং বা যিয়ে নহওক, আচলতে প্ৰেক্টিছৰ ওপৰতে কথা। যিকোনো বস্তু প্ৰেক্টিছ কৰিলে সকলো বস্তুৱেই ভাল হয়। যদি প্ৰেক্টিছ কৰা যায়, মই ভাবোঁ ভালকৈ পেইণ্টিংবিলাক আগৰ নিচিনাকৈ আকৌ বনাব পাৰিম। আৰু আজি মোৰ এই ভিডিঅ'টো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব। আজি পেইণ্টিংটো কেনেকুৱা হৈছে তাকো জনাব। এয়া মোৰ হৈ গৈছে একেবাৰে চিম্পুল এটা বটল পেইণ্টিং হয়, দেখিছে নহয়। একেবাৰে সাধাৰণভাৱে বনাইছোঁ মই। আপোনালোকে যদি ইয়াত ভাবে হয়তো গ্লিটাৰ্ছ দিব পাৰে, নতুবা ষ্ট'ন লগাই দিব পাৰে ছাইডটো। মই একেবাৰে চিম্পুলকৈ বনাইছোঁ, অকল ফেব্ৰিক দিছোঁ। ইয়াত ফেব্ৰিক কালাৰ কৰিছোঁ। ইয়াত বটল পেইণ্টিং মানে এইবিলাক পেইণ্টিং কৰোঁতে, যিকোনো এটা পেইণ্টিং কৰোঁতে আচলতে নিজৰ আইডিয়াৰ মতে আপুনি
কৰিব পাৰে। নিজৰ ব্ৰেইন খটুৱাই আপুনি যিকোনো এটা বস্তু ধুনীয়া কৰিব পাৰে। ইয়াত দেখিছে, ইয়াত মই আৰু অলপ ডিজাইন দিয়া হ'লে বহুত ধুনীয়া লাগিলহেঁতেন। মোৰ যিহেতু গাটো বৰ এটা ঠিক নাই, সেইটো বাবে মই একেবাৰে চিম্পুলভাৱে বনাই থ'লোঁ। যিহেতু মোৰ ভিডিঅ' দিবলগীয়া হৈ আছিল, বহুত দিন মই ভিডিঅ' দিয়া নাছিলোঁ, সেইবাবে আজি ভাবিলোঁ এটা বটল পেইণ্টিঙকে দিওঁ। আজি এই বটল পেইণ্টিংটো আপোনালোকে কেনে পালে জনাবলৈ নাপাহৰিব। যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব। লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। যিসকল ভিউৱাৰ্ছে মোৰ ভিডিঅ'টো সম্পূৰ্ণৰূপে চাইছে তেওঁলোকলৈ বহুত বহুত ধন্যবাদ। আপোনালোকে মোক এনেদৰে মৰম দি যাব, তেতিয়াহে মই আচলতে ভাল ভাল ভিডিঅ' বনাবলৈ মনত এটা সাহস পাম। আজিৰ ভিডিঅ'টো ইমানেই আছিল। এতিয়া বাই বাই।